কালিলৈ আহি মাটিবাৰী কাগজ চোৱাৰ লগতে মাটিও চাব, মোৰ লগতে জীৱনহঁতৰ কাগজো চাব। কিয়, সিহঁতৰ লগত কি কথা আছে? আছে, মানুহ পাঁচটা হ'ব লাগিব। কিন্তু সিহঁতে তহঁতক দিব লগা টকাখিনি বোলে দিব নোৱাৰে? নোৱাৰেও, সিহঁতৰ কাৰো হাততে টকা নাই। তেতিয়াহ'লে মইতো দেউতাৰ পেঞ্চনৰ টকাখিনি দিছোৱেই। কাৰোবাৰ হাতত টকা থাকিলেও নহয়, চৰকাৰে পাঁচজন হ'লেহে সেই সুবিধাটো দিয়ে। অ', নিয়ম বহুত। হওক দে মা, কামটো হ'ল বুলিয়ে ধৰিব পাৰি। মই মুখখন ধুই আহোঁ, ৰ। এতিয়া কি কৰিম বুলি ভাবিছ? লোনৰ বাবে টকা দিবলৈ মোৰ হাতত টকাই নাই। মাটিখিনি যদি বিক্ৰী কৰি দিওঁ, খেতি কৰিম ক'ত? মোৰো একেই অৱস্থা বুজিছ। দাদা ঢুকোৱাৰ পৰা নৱজনী অসুখটো বেছিহে হ'বলৈ লৈছে। নৱৰ ট্ৰিটমেণ্টত ডক্তৰ তালৈ নিনি মোৰ হাতত জমাধন এতিয়া এটকাও নাই। হায়দৰাবাদলৈকে যাওঁগৈ নেকি? ময়ো তাকে ভাবিছিলোঁ, কিন্তু তাতো একেই অৱস্থা। দিনে ৰাতিয়ে হাতত লাঠিডাল লৈ খাৰা হৈ থাকিব লাগে, মালিকৰ গালিবোৰতো আছেই। তই যা, যদি যা। ময়ো নোৱাৰিম বুজিছ, জীৱনত আজিলৈকে মা দেউতা বাদে বেলেগৰ কথা শুনি কাম কৰি পোৱা নাই, আৰু আগলৈকো নকৰোঁ। তেন্তে উপায়, ই বিনোদে পাৰিব নেকি? সি ক'ত পাৰিব, থাকে মোমায়েকৰ ঘৰত। টকা খুজিলে জানো মামীয়েকে তাক কুকুৰপিটা গালি নিদিব। তাকেই, মই আত্মসহায়ক গোট এটাৰ পৰা সুদলৈ লৈ দিম বুলি ভাবিছিলোঁ, কিন্তু লোনৰ বাবে যদি গোটৰ পৰা ধাৰলৈ লওঁ, দুইফালে সুদ দিলে দেখোন তলি উদং হৈ যাব। হয়, এটা কাম কৰোঁ নেকি? কি কাম? এই আমাৰ ৰংমনকে কওঁ পইচাকেইটা দিবলৈ। পাৰি, সি দেউতাকৰ পেঞ্চনৰ টকাখিনিও পাইছে, ইপিনে মাকৰ হাততো জমা টকা আছে, সি পাৰিব বুজিছ? অঁ পাৰিব, ফোন এটা কৰ। কি কম, মই তাকে ভাবিছোঁ, কি বুলি কওঁ? ঐ, কবি বোলে আমাক এনেকে তেনেকে পইচাকেইটা লাগে, আমি পিছত ঘূৰাই দিম, মেনেজ কৰি দি দিব। অঁ মেনেজ কৰি দিম বুলি কবি। ৰিং হৈছে। তই খালি ভালকে বুজাই কবি, পইচা আমি দিম বুলি কবি। কি হ'ল, ৰিচিভ নকৰে? বিজি আছে চাগে আকৌ মাৰ। ক'বলৈ বেয়া লাগে, কিন্তু উপায়টো নাই। একো নহয় দে, সি বুজি পাব আমাৰ প্ৰব্লেমটো। হেল্ল', লাগিছে? কাটি দিলে। কিয় ফোন কৰিছিলি? ঐ, কালি বাইদেউ বেংকত গেৰাণ্টি দিলে, ভালেই কৰিলে। কি হ'ল, তহঁত দুইটাৰে যে মন মৰা? আমি ডাউন পে'মেণ্টৰ টকাখিনি চাগে দিব নোৱাৰিম। চাই এফালে বিচাৰিলোঁ, খুৰাহঁতকো ক'লোঁ, দিব নোৱাৰিব। মোৰ ঘৰখনৰ অৱস্থা কথাটো তই জানই, চিন্তাতহে পৰিছোঁ বুজিছনে? ডাউন পে'মেণ্ট নহ'লে দেখোন সমস্যাই হ'ব। তই ইচ্ছা কৰিলে প্ৰব্লেমটো চল্ভ কৰিব পাৰ। কেনেকৈ? তই ক, তই কনা, তই কনা, এই কনা, কি হৈছে, খোলাকৈ নকওঁ কিয়? তই আকৌ বেলেগ ভাবি নল'বি, আচলতে আমাৰ আৰ্থিক অৱস্থাটো বেয়া বেয়াহে তোক কৈছোঁ। চালে বেৰে কথা কোৱাতকৈ চিধা চিধিকৈ নকওঁ কিয়? তোৰ দেউতাৰ পেঞ্চনৰ টকাখিনি পালি? অঁ পালোঁ, সেইখিনিতো মায়ে দিম বুলি কৈছে মোক। আৰু তাৰ লগতে যদি তই মাৰ জমা টকাখিনি দি পেলাই এখন ট্ৰেক্টৰ লৈ ল, তেনেহ'লে আমাৰ প্ৰব্লেমটো চল্ভ হৈ যাব। কিন্তু তই চিন্তা নকৰিবি, তই ট্ৰেক্টৰ প্ৰফিটৰ ভাগ আমাক এটকাও দিব নালাগে। অঁ, আৰু গোটটোত আমি থকাৰ কাৰণে আমাৰ মাটিত তই হাল বাই দিলে হ'ল, তেলৰ পইচাও আমি দিম। তয়ে আমাৰ আশাও, সঁচাকৈ। হ'ব দে, ঠিক আছে, কিবা এটা কৰিব লাগিব। ঐ, মই এতিয়া যাওঁ, সন্ধিয়া লাইব্ৰেৰীতে লগ পাম। হা, মই আহিছোঁ। অঁ যা। আল্টিমেটলি প্ৰব্লেমটো চল্ভ হ'বগৈ বুজিছ? বুদ্ধি কাৰ, পুলক য'ত টেনচন ফ্ৰী হবি ত'ত। হয় দে, বল। মোৰ কামটো মই কৰি দিলোঁ, এতিয়া তোমালোকৰ কাম। এসপ্তাহৰ ভিতৰত তোমালোকে ট্ৰেক্টৰে খেতি কৰিব পাৰিবা। অঁ, মোৰ বিভাগৰ ফালৰ পৰা মই সকলোখিনি দিম বুলি কৈছোঁ, এতিয়া খালি তোমালোকে সুকলমে কামখিনি কৰি উন্নতি কৰিব লাগে। চৰকাৰে মাটিৰ বাহিৰে সকলো দিছে। কিন্তু প্ৰথমতে ছাৰে আমাকতো একো নেপাওঁ বুলি কৈছিলে। সেইটো ময়ে কৈছিলোঁ। আচলতে কি হয় জানা, এনেকুৱা ধৰণৰ চৰকাৰী আঁচনিবোৰ তোমালোকৰ নিচিনা সুবিধা পাবলগীয়া ল'ৰা ছোৱালীবিলাকে নাপায়। বহু ক্ষেত্ৰত এনেকুৱা পাবলগীয়া আঁচনিবোৰ বহু মানুহে নাপায়। তোমালোকে শুনা চাকে, ঘৰ পোৱা মানুহে ঘৰ পায়েই থাকে, ট্ৰেক্টৰ পোৱা মানুহে ট্ৰেক্টৰ পায়েই থাকে। চোৱা, মই এজন চৰকাৰী চাকৰিয়াল, গতিকে সকলো মানুহকে চিনি পোৱাটো মোৰ কাৰণে সহজ কথা নহয়। ইফালে বেংক এটাই ঋণ নিদিয়াকৈ চলিবও নোৱাৰে। গতিকে আমি বহুত সোধপোচ কৰাৰ পাছতহে এই ঋণ মোকলাই দিওঁ।
ভালেই দেখিছো ৰ, পিছে সেইখন চলাই থাকোঁতে বাহিৰলৈ বেছি চকু দিলে হাল বোৱা হবনে নাই সেইটোকেহে ধৰিব নোৱাৰিলো। মই মানে আমাৰ ঔষধ এটা আনিবলৈ আহিছিলো বৰমা, তিনিআলি দোকান বন্ধ যে সেইবাবেহে ৰৈ গলো। ময়ো বুইছানে, সদায় সদায় আৰু এই চাহ জলপান সোপা দিবহি নোৱাৰা হৈছো, মানুহ এজনীহে বিচাৰিব লাগিব। তই এটা কাম কৰিবি মা, স্তুতি হাততে দি পঠাবি, তাইতো সদায় অহা যোৱা কৰিহে থাকে। মই অঁ এতিয়া নোৱাৰো বুলি কোৱা নহ'লে। নাই পাৰিম, কিন্তু মোৰ এতিয়া দেৰি হৈছে, ঔষধটো আনিব লাগে, আপোনালোকে ৰোগ দি বৰমা লাজ কৰিছে। বল সৌখিনতে বহি খাই লওঁ। বলে সেই আলুটোতে বহি খাই লওঁ। কিমান গোট খাইছে? খাইছে, চাওঁতে চাওঁতে এমাহে পাৰ হৈ গ'ল। মাহৰ কিস্তিটো হৈছেনে? হৈছে, খালি সেই তেলৰ খৰচটোহে মিলা নাই। মিলিব, এতিয়া সময়ৰ মূৰত কিস্তিটো দি যাবি। এৰা, দেউতাৰৰ পেঞ্চনৰ পইচাকেইটা বাদ দিছোঁ, সৎ কামত আহিলে ভাল লাগিব। তই চিন্তা নকৰিবি মা, পিছে বাকীকেইটাৰ মাটি বাৰীবোৰত তয়ে হাল বাব লাগিব নেকি? নামাৰিলে কেনেকৈ হ'ব, আমাৰ নামতেতো সেইখন লৈছোঁ। ভালেই, সিহঁতেতো তেল মোবিলো ভৰাই দিছে নহয়, তাতেতো মিলা নাই। কিয়, কি হ'ল? সিহঁতেতো সেইটো কথা পতাই নাই, মই হাল বোৱাত বাই দিলোঁ কিন্তু খৰচটোহে মিলা নাই। সিহঁতে দিব চাগে। দিব চাগে, তই কথাটো পাতি ল'বি? অঁ পাতি ল'ম, আনৰ মাটিটো মাৰিম নহয়, তাৰপৰা এটা খৰচ ওলাব। এই মাহত ৰ'বলৈ একেবাৰে সময়ে পোৱা নাই, আগৰ দৰে গাঁৱত হালোৱা গৰু নাই নহয়। হ'ব ভাত বাঢ়িব। দিনটো ইয়াতে লুকাই থাকিব লাগিব, ঘৰত থাকিলে ৰংমনে টকা বিচাৰি ঘৰ ওলাবগৈ। সিহঁতে দিলে দিয়ক, মই টকা নিদিওঁ, মোৰ টকা নাই। ঐ মোৰ হাততো নাই। শুন, মই জীৱন, তই ইয়াত কি কৰিছ? তই যিটো কৰিছ মানে তই লুকাই আছ? অঁ কিয়? তই যিটো কাৰণত লুকাইছ? তই মানে টকা নিদিয়, দিবলৈ হাতত টকা থাকিবও লাগিব নহয়। মোৰ একেই, সৰিয়হৰ বীজ কিনিবলৈকে পইচা নাই, বেঙেনা পুলিখিনি আনোতে পইচা হাতৰ শেষ। তইতো বেঙেনা লগালি, মইতো বিলাহী বীজ কিনিবলৈ টকা নাই। নবৰ বেমাৰটোৱে মানে মোক একদম জ্বলাই খাইছে। সেইটো কথাকে ৰকমানক কৈ নিদিয় কিয় তই? তইতো কথাটো নকওঁ কিয়? ভয় লাগে, কি বুলি নকম, ৰাতিপুৱাই ফোন কৰিছে বোলে কিস্তি টকাখিনি ৰেডি কৰিবি,
১৫০০ টকা লাগে, ক'ৰ পৰা দিওঁ? হাতে লিখি দিলে হ'ব ১৫০০ টকা কাগজত? মোকতো কালিয়ে ফোন কৰিলে, ৰাতিটো টোপনি যোৱা নাই। এতিয়া ইয়াতে শুই থাক তই। তাকে, ৰংমন বেংকলৈ নোযোৱালৈকে আমি ইয়াৰ পৰা নাযাওঁ। হ'ব দে। ঐ ঐ কলা, শুনিছ নে নাই? ক, বিনোদতে দিব নেকি? দিব, মামী একজনী আজি পইচা খুজিবলৈ গ'লে খাব কলি যা। ঐ, এনেকুৱাতে মামী এজনী লাগে ন কোনোবাই পইচা বিচাৰি গ'লে খেদি দিবলৈ? কিনো কৈ থাকো, মনে মনে থাক। হ'ব দে, ৰেষ্ট ল অকণ। ঐ পুলক, কি হ'ল? আমি বাৰু কিবা ভুল কৰিছো নেকি? কি ভুল? ৰংমনক কিবা কৰি টকা কেইটামান দিব পৰা হ'লে? টকা গছৰ ওপৰত ছিঙি দিবি। আৰু ৰচোন, আমি তাক কিয় টকা দিব লাগে? ট্ৰেক্টৰখন লওঁতে ক্লিয়াৰকৈ কৈছোঁ আমাক প্ৰফিট একো দিব নালাগে, আজিলৈকে প্ৰফিট বিচৰা নাই, তেন্তে সি আমাক কিস্তি টকা কিয় বিচাৰিব? আমাৰ মাটি ঢাল বালে ট্ৰেক্টৰত তেল ভৰাই দিম বুলি কোৱা নাছিলি জানো? তাতেই ভুলটো কৈ দিলোঁ। হয় দে। বেংকৰ ওচৰত ৰখি থাকিবলৈ কৈছিলা, মোৰ তাত ৰৈ আমনি লাগিলেকে গুচি আহিলোঁ। কি হ'ল, তুমি নগ'লা যে? ফোনটো আগৰ দৰেই বন্ধ। ৰবা, মোৰ হাতত টকা কেইটামান কম হ'ল, মিলাই দিব পৰা হ'লে ভাল আছিলে। কিয়? জীৱন দাহঁতে মিলাই দিয়া নাই জানো? সিহঁতে মোকহে মিলাই দিবলৈ কৈছে, সিহঁতৰ হাতত বোলে টকা নাইকিয়া। সেইটো হ'লে কেনেকৈ হ'ব? তুমি সিহঁতৰ নিজৰ মাটিখিনি হাল বাই দিয়াৰ লগতে সিহঁতে আধি কৰা মাটিখিনিতো হাল বাই দিলা, তাৰ পিছতো খৰচখিনি নিদিলে বেংকৰ ধাৰ কেনেকৈ মাৰিবা? আজি দিয়া নহ'ব যেনে পাইছোঁ। কালিলৈ দেৱেশ্বৰ বৰদেউতাহঁতৰ মাটি হাল মাৰি একেবাৰে দিব লাগিব, তাৰ পৰা টকা ২০০০মান পাম। তাৰ মানে জীৱন দাৰ পুলক দাহঁতৰ মাটিত হাল বোৱাৰ টকা নোপোৱা, তাৰ বাবে তেল খৰচো তুমি পোৱা নাই? তেলৰ খৰচটো সিহঁতে দিব বুলি ভাবিছোঁ, কিন্তু নিদিলে। সিহঁতোতো এখন ট্ৰেক্টৰৰ মালিক, সিহঁতৰ চহী লৈহে মই কিনি আনিছিলোঁ। গোটেই টকাখিনি তুমি দিলা, মাটিৰ কাগজখিনিহে সিহঁতে দিলে? অঁ। খালি চহীকেইটাৰ বাবে তুমি এতিয়া বেংকৰ ধাৰ মাৰিব নোৱাৰা, আৰু এই ট্ৰেক্টৰ কিনিবলৈ পাঁচজন মানুহ লগা কথাটোৱে কিবা আউল লগা। তোমাৰ টকা আছে, কিন্তু তুমি কিনিবলৈ সুবিধাটো নোপোৱা। যাৰ নামত কিনিলা সিহঁতে আকৌ এখন বতাহত চলে বুলি ভাবে। মই মেনেজাৰৰ লগত কথা পাতিম। কথা পাতিলে কিডাল হ'ব? এইবিলাক অসুবিধা আচলতে নিয়ম কৰাসকলে চিন্তা কৰি আঁতৰ কৰিব লাগে। কি হ'ল, ঘৰলৈ নাযাবা জানো? ব'লা। ইয়াতে বহ। অ' মইনা, নামৰ প্ৰগ্ৰেম নাই নেকি? এইকেইদিন আছে জেগাত ফুচেছো, যাবই পৰা নাই। এইটো খাই লৈ পেলাই চাই বেখুৰা নাম গাওঁ? সেইটো মোৰ পাৰ্চনেল মেটাৰ। আজি আকৌ ভগত জীয়েকক দেখা পাইছিলো নহয়। যাত্ৰা কি শুভ হ'ল নেকি? অঁ শুভ হ'ল। অ' সেইটা কোনো কোন সোমাই আছ? তাকে, কোন চাংগ বলচোন, কোন হয় চাচোন, চা এবাৰ। চা চা পৰ্বত চা। ঐ কোন আহিল? ঐ ঐ ৰংমন নেকি? চা চা, নাচা কিয়? ঐ ভুনভুনা আছ যে, ৰহ। ঐ বকুল দা বল। ঐ তোহে, ঐ মেমে আহে, ওলাই ভয় নাই। ঐ তই কাক মেমে আহ, ওলাই আহিছে। মই ভাল পাওঁ ছোৱালীজনী কিমান ফকত জান? তোক দাঙি অসমৰ ইটো মাৰ পৰা সিটো মাৰ পেলাই দিব। মোৰ গোটেই গাঁৱৰ মাংসখিনি মই তাইকে দেখিছোঁ তেনেকুৱা বহুত। কোনো এইকেইটা তহঁত দুটা কি কৰিছ ইয়াত? আমি কি কৈছো, তোক কিয় লাগে? কিয় ইয়াত তহঁতে কি কৰিছ ক? আমি ফ্ৰেছ হাৱা খাই আছো। ইয়াতে ফ্ৰেছ হাৱা খাবলৈ সময় পালি? আমি ইয়াতে খাওঁ বা য'তে খাওঁ তহঁতক কেলে? কিয় কি কিয় চিঞৰ মাৰি আছ? ঐ ঐ ঐ, তহঁত ইয়াত শুই থকাকৈ ডেকা চাংখনক শুকে যাচোন, তহঁতৰ নিচিনা পাইছ। অসুবিধা পাঁচজন হোৱাৰ কাৰণে অকণমান অসুবিধা হৈছে ছাৰ। অ' চৰকাৰে পিছে এই বিষয়ে বিশেষ চিন্তা ভাৱনা কৰা নাই। এনেকুৱা যুটীয়া কামবিলাকত এনেকুৱা সমস্যা থাকেই, তুমি চেষ্টা কৰিবা সময়মতে কেনেকৈ কিস্তিটো দি যাব পাৰি। হ'ব ছাৰ, আপুনি চিন্তাই নকৰিব। আচ্ছা, এই খেতি কেনেকুৱা হৈছে ছাৰ? ভালেই হৈছে। অঁ পিছে খেতিত সাৰ দিছানে নাই ছাৰ? সাৰৰ কথাটোহে ভবা নাই। ভাবা ভাবা, সময়মতে সাৰ দিবা, খেতি নদন মদন হ'ব, বুজিছা? এতিয়া যোৱা। অঁ ঠিক আছে ছাৰ।
স্যার আহক, আপনার কথা ভাবি থাকতে আপনি আহিলে। আ বলক আহক স্যার বলক আহক স্যার ভিতরলকে আহক স্যার নালাগে ইয়াতে বহিছো দিয়ক অ বহক খেতি করো বুলিয়ে বড় ধুনিয়া খেতি করে দিলে দেই আপনি তারপর আইছে স্যার এ আউতে আপাক নামি চাই আইছো গৌ দুটা মানে তাতি ভাঙি পেলে সোমাবলে বিচারি আসলে দুমার দি পেলাই পাউন্ডত দি থৈ আইছো গাঁও মানুষ কই কই পড়া নাই বুঝছে না স্যার বিশেষকে দেবেন দোকানের গরুর কেটাই মোর বাড়ির ফুলকপি কেটাহে ভাল পায় পাউন্ড নাই জানো আগতে আছিল এতিয়া আছে না নাই গম নাপাও তাতে আকো দেবেন দোকানের গরুর কেটা এই দিহে ভাল পায় লড় ছলি কেটাই পড়া শুনা করবলে নপঠায় পড়া শুনা করাতক গরু রখায় ভাল বলে তার কামত লগাই দিয়ে তার মানে গোবরই গোবর পিছে সারর কথাটা কি ভাবিলা ভাবিছো স্যার আপনি স্যার চাহ খাই যাব লাগবে মা রবাসুন রবা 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 মই খেতি করাখিনি চাই আইছো মাঝে মাঝে কিন্তু সারর প্রয়োজন আছে দেই হয় স্যার এটা সকলবোৰ আপনি কোয়া মতে হব হেই নহয় স্যার আপনি বিলাহি খেতিবোৰ চাইছে না বৰ সুন্দৰ হৈছে দেই বৰ ধুনিয়া হৈছে হয় স্যার এবাৰ বজাৰত ভাল দামত বিক্ৰী কৰিলো তোমাৰ মুখক হাঁহি দেখিয়ে ভাল লাগিছে এবাৰ শাক পাচলিৰ দাম বাঢ়ি আছে মানে স্যার বিলাহিত মাঝে মাঝে কলা দাগ পৰা দেখিছো তার বাবে আপনি এটু ঔষধ দিব পাইব এটু সরকারি যোগান লাগিলে মই আৰু দিম এটু আপনার জৈবিক সম্পূর্ণ জৈবিক ইয়ার কোনো পার্শ্বক্রিয়া নাই আর কিবা অসুবিধা পালে কব নাই তেনেকুৱা অসুবিধা একো পোৱা নাই মাঝে মাঝে আহিলে বাৰু মই চাই যাম হক স্যার মায়ে চাগে চাহ করলে এরা চাহ নাখালে নহব বল তোমার দ্বারাই আর দুজন মানুষ লগ করে যাব লাগবে বহি যাম স্যার এবার গাঁওবুড়া খুড়াক লগ ধরে পেলায় পাউন্ডর কথা কব লাগিব নহলে গরুয়ে গোটে সর্বনাশ করেছে পারে সিদ্ধাই দোকানী ঘর সোমাব লাগবে আহক স্যার ভিতরে যাও আহক ও মইনা মইনা ও ইহঁতে মোৰ মূৰটো খাই দিছে আৰু দেই এই বস্তুবিলাক এনেকৈ বাহিৰত পৰি থাকিলে কেনেকৈ হ'ব বাৰু মই কিমান কষ্ট কৰি এই বস্তুবিলাক গোটাইছোঁ ইহঁতৰ কোনো গুৰুত্ব নাই নহয় কিমানবাৰ কৈছোঁ মই এইবিলাক ঘৰৰ শাক পাচলিত দি কোনো লাভ নাই চৰকাৰে দিয়া ফ্ৰী সাৰবিলাক দিয়াই বেছি লাভ মই সেই পলাশৰ বাগানত দিম বুলি এয়া মই গোটাই থৈছোঁ হা ও মইনা খবরদার আজিয়ে পা কোনো পড়া শুনার নাম নলবি হ্যাঁ মই তো অথনিতে কইছিল নহয় গরু কিটা আনিবলে হ্যাঁ কি কত গল স্কুল যাব নোৱাৰি তোৰ দুইটাই গৰু ৰখিব লাগিব এই এতিয়া গোবৰৰ বহুত ডিমাণ্ড ঠিক আছে বাৰু আজি মই লৈ আহোঁগৈ দেই ইছ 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 মোৰ 200 টকা লোকচান কৰি দিলে ঐ বল খেলিবলৈ যাওঁ বল ঐ কিয় মাতিছিলি এই ৰহো সমস্যা এটাৰ পিছত এটা ওলাই আছে অ এই বিলাহীখিনি চাচোন কোলা পৰিছে দেখোন তাকে চাইছোঁ পুৰা কোলা পৰিছে তহঁতে আগতে বিলাহী খেতি কৰাৰ এক্সপিৰিয়েঞ্চ আছে সেইকাৰণে সুধিছোঁ এইটো লাগিল যেতিয়া তোৰ এসপ্তাহত বিলাহী ফিনিছ তই ঔষধ মৰা নাই মাৰিছোঁ লগতে দেৱেন দোকানী গৰুকেইটাৰ পৰা ওলোৱা মোত সাৰ হিচাপে তাকেই লৈ থৈছোঁ আচ্ছা লগত কি মাৰিছিলি তই নামটো মনত নাই তোৰ ককাৰে সিদিনাখন দি থৈ গৈছিল কিবা নিম গছৰ পৰা ওলোৱা ঔষধ মানে জৈৱিক ও যাদবদাই দিয়া ঔষধ যাদবদাই ঔষধে কাম নহ'ব যদি বেলেগ ঔষধ নেমাৰ বিলাহী ৰাখিব নোৱাৰিবি প্ৰথম দুদিন চোন ঠিকে আছিলে ভালেই ফল ওলাই আছিলে প্ৰথম দুদিনটো ভালেই পাব কাষৰ খেতি পৰা তাৰপিছত আকৌ আহি যাব নহয় এইবোৰ ঔষধ বেছি দিন নাথাকে জাল মানে আগৰ বীজাণুৱে খুটি পুতি বহি লয় আৰু পিছৰবাৰ আগৰ ঔষধ খাই নিগাজি হৈ পৰে তেনেহ'লে উপায় তই কম পৰিমাণে হ'লেও আমি মৰা ঔষধবিলাককে মাৰিব ৰিজাল্ট ভাল পাবি খাটাং বেছি ভাবি নাথাকি ঔষধটো মাৰি দে নহ'লে গুটি দামেই নোলাব যি বেমাৰ লাগিছে মাৰি দে মই যে তোক সিদিনা নামটো দিছিলোঁ সেইটো ঔষধ আনি মাৰি দে একদম ৰঙা ৰঙা বিলাহী ওলাই যাব ঠিক আছে ঠিক আছে
ঐ তহঁত এতিয়া ৰ মই ডক্টৰ তাপা বৌজনীৰ অসুখ গোটেই খেতিয়াৰ বেমাৰে মানে একাকাৰ হৈছে বুজিছনে মই যাওঁ ৰ তাৰ ফালে যাবলগীয়া আছে ল তই মাৰি দে ঐ অঁ মই চলাব নোৱাৰ দেই তই চলাব লাগিব কি হল ইমান চিন্তা যে এইটো চিন্তাৰ কাৰণে এতিয়া গছ ৰাখো নে মানুহৰ কল্যাণ ৰাখো ধৰিবই পৰা নাই বেছি ভাবিব নালাগে তুমি নামাৰিলে মোকেই ক'বা বগাইক লৈ মই মাৰি দিম কি অঁ প্ৰথমতে খেতিটো বচাই লোৱা তাৰপিছত ৰোগৰ চিন্তা কৰিবা ঠিক আছে সেয়া বীৰেণ খুৰাহঁতৰ মাটিত ইমান ধুনীয়া বিলাহী হৈছে তাতো কিজানি জীৱনদাহঁতে কোৱা ঔষধেই মাৰিছে মই সুধিছিলোঁ তেতিয়াহ'লে সেইটোকে মাৰা বেংকৰ লোনটো কথা মনত ৰাখিবা যদি সময়মতে টকা ঘূৰাই দিব নোৱাৰা আগলৈ কেতিয়াও ঋণ নাপাবা কি হ'ল কি চাই আছা নে মই বগাইক লৈ ময়ে মাৰি দিওঁ